দেশৰ ভিতৰতে শোচনীয় অসমৰ শিক্ষাৰ মান, কেন্দ্ৰীয় চৰকাৰৰ প্ৰতিবেদনে কৰিলে প্ৰমাণ। নীতি আয়োগৰ ইণ্ডেক্সত অসমে প্ৰদৰ্শন কৰিছিল শোচনীয় পাৰদৰ্শিতা। শিক্ষাৰ মানতো এইবাৰ অসমে দেখুৱালে চৰম দুৰ্বলতা। ছিকিম, মণিপুৰ, ত্ৰিপুৰাতকৈ বেয়া অসমৰ শিক্ষা ব্যৱস্থা। দেওবাৰে দেশৰ শিক্ষা মন্ত্ৰালয়ে প্ৰকাশ কৰিলে 2019-20 বৰ্ষৰ পাৰফৰ্মেঞ্চ গ্ৰেডিং ইণ্ডেক্স, চমুকৈ PGI। গুণগত শিক্ষাৰ ইণ্ডেক্সত উত্তম ফলাফল দেখুৱালে আন্দামান নিকোবৰ, চণ্ডীগড়, পাঞ্জাব, তামিলনাডু আৰু কেৰালাই। বিপৰীতে চৰম বিধ্বস্ততাৰ পৰিচয় দিলে অসমৰ শিক্ষা ব্যৱস্থাই। 70টা সূচাংকৰ মূল্যাংকন কৰি দেশৰ শিক্ষা মন্ত্ৰালয়ে প্ৰস্তুত কৰিছিল PGI ইণ্ডেক্স। ইণ্ডেক্সত 951ৰ পৰা 1000 স্ক'ৰ লাভ কৰি লেভেল 1ত স্থান লাভ কৰিবলৈ সক্ষম নহ'ল কোনো এখন ৰাজ্যই। 901ৰ পৰা 950 পইণ্ট লাভ কৰি লেভেল 1ৰ গ্ৰেড +++ত স্থান লাভ কৰিছে আন্দামান নিকোবৰ, ছত্তীশগড়, কেৰালা, পাঞ্জাব আৰু তামিলনাডুৱে। লেভেল 3ৰ 851ৰ পৰা 900 পইণ্ট লাভ কৰি গ্ৰেড 1+ত স্থান লাভ কৰিছে দাদৰা নগৰ হাভেলি, গুজৰাট, হাৰিয়ানা, মহাৰাষ্ট্ৰ, দিল্লী, পুডুচেৰী আৰু ৰাজস্থানে। লেভেল 4ৰ 801ৰ পৰা 850 পইণ্ট লাভ কৰি গ্ৰেড 1ত স্থান দখল কৰিছে ক্ৰমে অন্ধ্ৰপ্ৰদেশ, পশ্চিমবংগ, দামন দিউ, হিমাচল প্ৰদেশ, কৰ্ণাটক, উৰিষ্যা, ত্ৰিপুৰা আৰু উত্তৰ প্ৰদেশে। লেভেল 5ৰ 751ৰ পৰা 800 পইণ্ট লাভ কৰি গ্ৰেড 2ত স্থান দখল কৰিছে গোৱা, উত্তৰাখণ্ড, জম্মু কাশ্মীৰ, ঝাৰখণ্ড, লক্ষদ্বীপ, মণিপুৰ, ছিকিম আৰু তেলেংগানাই। লেভেল 6ৰ 701ৰ পৰা 750 পইণ্ট লাভ কৰি গ্ৰেড 3ত স্থান দখল কৰিছে বিহাৰ, মধ্যপ্ৰদেশ, মিজোৰাম আৰু অসমে। লেভেল 7ৰ গ্ৰেড 4ত লাভ কৰিছে অৰুণাচল প্ৰদেশ, ছত্তীশগড় আৰু নাগালেণ্ডে। বিপৰীতে লেভেল 8ৰ গ্ৰেড 5 লাভ কৰিছে মেঘালয় আৰু লেভেল 10ৰ গ্ৰেড 7 লাভ কৰিছে লাডাখে। শেহতীয়াকৈ নীতি আয়োগে প্ৰকাশ কৰা SDG ইণ্ডেক্সত শোচনীয় ৰূপ প্ৰদৰ্শন কৰিছিল অসমে। বিহাৰৰ লগত ইণ্ডেক্সৰ অন্তিম স্থানত সহৱস্থান কৰিছিল অসমে। দেওবাৰে শিক্ষা মন্ত্ৰালয়ে প্ৰকাশ কৰা PGI ইণ্ডেক্সতো একে পাৰদৰ্শিতা প্ৰদৰ্শন কৰি বিহাৰৰ লগত পুনৰ নিম্ন স্থানত অৱস্থান কৰিলে অসমে। বিপৰীতে কেৰালাকে আদি কৰি দেশৰ বহুকেইখন ৰাজ্যই আশাজনক শিক্ষাৰ মানদণ্ডৰে প্ৰদৰ্শন কৰিলে উত্তম ফলাফল। বিগত কেইবাটাও কাৰ্যকাল অসমৰ শিক্ষামন্ত্ৰীৰ দায়িত্ব পালন কৰি আহিছে হিমন্ত বিশ্ব শৰ্মাই। টেট শিক্ষকৰ নিযুক্তি, বিদ্যালয় প্ৰাদেশিকৰণকে আদি কৰি দুৰ্বল ফলাফল প্ৰদৰ্শন কৰা বিদ্যালয় শিক্ষকক ৰাজহুৱা সমালোচনা আৰু জবাবদিহি কৰি চমক সৃষ্টিৰ চেষ্টা চলাই আহিছিল শিক্ষামন্ত্ৰীজনে। কিন্তু কেন্দ্ৰীয় চৰকাৰৰ ইণ্ডেক্সত এতিয়া নিজেই দুৰ্বল ফলাফল প্ৰদৰ্শন কৰিলে হিমন্ত বিশ্ব শৰ্মাই চলাই যোৱা অসমৰ শিক্ষা বিভাগে। এতিয়া হিমন্ত বিশ্ব শৰ্মাক এই দুৰ্বলতাৰ বাবে জবাবদিহি কৰিব কোনে? নিজেও বা হিমন্ত বিশ্ব শৰ্মাই নিজৰ বিফলতা স্বীকাৰ কৰি ল'বনে?